আছো আৰু গংগা কৈ আছে কি কি কওঁ এইটো তোমাৰ বয়ফ্ৰেণ্ড নি বুলি ডাইৰেক্ট খুদি দিছে তো উচলাই আহিব এটা চাবা দেই মোৰ বয়ফ্ৰেণ্ডটো চাওক সি মানুহজন আহি আছে যে তাকে ভাবিছে আৰু আৰু সেই আমাৰ গংগা আৰু বা গুড মৰ্ণিং মাই অল ভিউৱাৰ্ছ আজি মই পথাৰলৈ যাবলৈ আছোঁ মানে মাহঁতে মোক এৰি থৈ গ'ল কাৰণ মোৰ কামবিলাক বহুত ফাষ্টত কৰোঁ যে সেইকাৰণে মোক এৰি থৈ মেলি সি গৈ ৰৈ আছেগৈ ৰাস্তাত গালি খাম এতিয়া মানে কি আজি মানে মাহঁতে কোৱা মতে আজি শেষ হ'ব বুলি কৈছে আজি শেষ হোৱাৰ দিনাখনি মোক পদৰ তলা পেলাওঁগৈ পথাৰত তো ওলাই মেলি আহি আছোঁ তাতে আমি গোটেইকেইটা মা জুমি যাব মামী যাব মা যাব মই যাম টমটমত যাম গৈ আছোঁ এতিয়া বোলক তাতে কৈ কৈ থাকিম আৰু সেয়া মোৰ কামবিলাক স্পীড পাওঁ যে সেয়া থাকি গ'লোঁ মানে গালিয়ে খাম এতিয়া বোলক গৈ মেলি তাতে কথা পাতিমগৈ আপোনালোকৰ লগত আমি হেৰি আগতে গৈ পাইছা নে পথাৰলৈ আগতে পাইছা বাহ অঁ ধান কাটি পোৱা নাই আজি পাবা ন হ'ব দিয়া অঁ তাতে দেখিমগৈ আৰু তুমি কেনেকৈনো ধান কাটা মামী মোচন অ' মাই গড জুমি কোনফালে কি চম্ভালো জেৱা পাৰ হ'ম নেকি পাইছানে বা বহুত বাহুবলী আকৌ এয়া আচল বাহুবলী এয়াই আমি ইয়াতে বহি থাকিব পাৰিমচোন বা আমি ইয়াতে বহি থাকিব পাৰিমচোন আলিটোৱেদি যাব লাগিব বোলে কোনটো আলি আলি চক চক আইডিয়া চক এয়া আমি আলিয়ে আলিয়ে গৈ আছোঁ ইয়াত পকা ধান নাই বাৰু পকা ধানৰ মাজে মাজে সৰু সৰু আলি গাবলৈ হ'লে গৈ পামগৈ আৰু এইখিনি কিবা সৰিয়হ সিঁচিব বোলে অঁ এইবিলাক সিঁচি আমাৰ সিঁচি বনে সিঁচি থৈছে অঁ এয়া পুলি ওলালে এয়া সেইফালে সিঁচা সেইজনী মই সেই বলক গৈ থাকোঁ তাত গৈ লগ পামগৈ ধাননিৰ মাজত সোমাইছো আৰু জুমি বেয়া স্পীডত গৈছে ফুৰ্তি টাইপ হ'ব এইখিনি কাটিলে প্ৰায় সেইফাললৈ আছেগে আজি লাষ্টৰ দিনাখনি আহিছোঁ মই মানে মোক বহুত দাব পাৰোঁ যে সেইকাৰণে মানে মায়ে মোক ঘৰতে থৈ আহে আৰু ৰখীয়া হিচাপে তো সেইকাৰণে শেষৰ দিনাখনি আনিছে যিহেতু এয়া ৰমেন ৰেঞ্জ আৰু দা ৰকৰ মাজত পুৰা ফাইটিং চলি আছে কোন জিকে নাজানো শেষলৈকে চাই থাকিব আহি পিনি পুৰা বহি লৈছে তাৰপিছত দাম আৰু মায়ে মোক এইবিলাক কিবা কিবি বান্ধি দিব চাগে খুলিবুৰি
টুপি অনা পিছতো কি কৰিছ তুমি টুপিটো সেই চুলি তললে দিলো আগাঠাইটো নেলটো চাপি থৈছে এনেকে মুখখন ওলাই থাকিব নেকি কোনো মোক প্লিজ আকৌ কমেণ্ট চমেণ্ট নকৰিব মায়ে মোক উলিয়াই দিছে কি উলিয়াই দিছে সেইটো মাইকটো নিচিনা লাগিছে ডাঙৰ মাইকৰ জুমিয়ে বোলে ব্লগিং এই ইজ্জতটো যাবগৈ আছো কোনে কোনে পথাৰলৈ আহিছে আৰু মোৰ নিচিনা এই অৱস্থা আছে এই অৱস্থা মানে কি আৰু ক'ব আৰু কোনে কোনে পথাৰলৈ আহিছে কমেণ্টত মই আজি প্ৰথমে আহিছোঁ ঠিক কেনেকুৱা লাগিছে মই তই আমাৰ দাৱনীসকলে বহুত আহিছে চোন ইমান মানুহ আহিবলৈ নাজানোতো ঐ এফালে হাইটো দি দিয়া চবে তেতিয়া যে আমাৰ মানুহ বুলি গম পাব মামী তুমি লোকৰ নেকি তুমি লোকৰ নেকি এতিয়া যাওঁ আৰু কাটোগে অলপ দাৱনীসকলৰ চেহেৰাটো দেখাবলৈ ওচৰত গৈ আছো এয়া আমাৰ মামী গাঁও মই এক্সট্ৰাকে নেদেখাওঁ তুমি আমাৰ মানুহ নহয় প্লিজ হাইটো কিয় দিয়া নাছিল ঐ কোনফালে সোমালোহি কোনফালে তো এয়া আমাৰ এনাক কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে এনাক দেখিবলৈ দেখিবলৈ কেনেকুৱা লাগিছে নহয় তোমালোকে কেনেকুৱা লাগিছে কাটি কেনেকুৱা লাগিছে কাটিবলৈ ধুনীয়া লাগিছে কি আজি আহিছা নে আগতে আহিছা কেতিয়াবা এদিন আহিছিলোঁ আৰু এদিন আহিছিলে তাৰপিছত আজি আহিছা আজি লাষ্ট যে এইফালে পলালা যে তুমি আলফাটোৰ নিচিনা লাগিছে তোমাৰ এইফালে কোন কোন আছে মই আকৌ ধৰিব পৰা নাই মুখখন ঢাকি ঢাকি থৈছে যে সেইকাৰণে ওচৰলৈ যাওঁ ভইচটোখিনি গম পাম আৰু কোন কোন ঐ এইফালে তোমাক মই সেই হৰিয়নী লগ পাইছিলোঁ হয়নে দিছা নাই মনত আছে অঁ স্কুলতো অঁ অ' অ' হেল্ল' তোমাক মই চিনিয়ে নাপাওঁ এই আপা তোমাৰ কোৱা ফিলিংছ কোৱা তোমাক বিৰাট ধুনীয়া লাগিছে ধান দাই বিৰাট ধুনীয়া লাগিছে নি বা গৰমত অঁ কাটি থাকা তোমালোকে মই এতিয়া তোমালোকৰ লগত আহিছো আৰু কাটিবলে আৰু কাপোৰ দিবা নেকি কি কৈ দিছে মায়ে জানে আৰু বহুত গৰম উঠে হেৰি গৈছ মই মানে বহুত কাটিলোঁ মানে পথাৰখন শেষ হৈ যাওঁ অৱস্থা আৰু আজি শেষ হ'ব আৰু কি দুমুঠি বান্ধি পিনি এতিয়া বহুত ভাগৰ লাগিলে আহি পিনি ভৰিছোঁহি আৰু মানে এই উৎপাত কৰিলোঁ সেইকাৰণে মই গুচি আহিলোঁ নহ'লে মই নাহোঁ বুলি ভাবিছিলোঁ আজি মই একেবাৰতে পথাৰখন শেষ কৰি দিম বুলি ভাবিছিলোঁ আৰু যিহেতু এই আমনি কৰিলে সেইকাৰণে গুচি হয় নেকি হয় নেকি এই শুনি আছে নহয় নিজ কাণেৰে গাইছকলে অঁ
গুটৰ মানুহ বোলে মাতিলে যাব আপোনালোকে কণ্টেক্ট কৰিলে হ'ল খালি অলপ এটা গান গাই আছিলে এতিয়া কেমেৰা অন কৰি দিয়াৰ লগে লগে চুপ হৈ দিলে অ গোৱা আকৌ কিমান টেলেণ্ট আছে তেতিয়াহে গম পাব পাছলৈ নেচালো মই নেচেনাইটি এইলো কেনেহলো কেনেহ নপৰিবা নপৰিবা ধৰিবলৈ মানুহ নাই নপৰিবা গাহৰি নোখোৱাবলৈকে হাত দাঙিছে মই এবাৰ পানী যোগানত লাগিলো তাত গৈ আছো হাত দাঙিছো গাহৰি নাখাওঁ বুলি এতিয়া আমি সকলোৱে বহি মেলি একেলগে ৰবাব টেঙা খাম আৰু চাই থাকক সকলোৱে যিমানজনে মোক ব্লগ চাই আছে হাতটো দেখুওৱা তুমি এফালে টেঙা মই বিলাই আছো বিলনীয়া মই চব কৈছো মানে অকলে মোলে দিয়া এবা মোলে দিয়া ৰবা মই নকলেও হ'ব চাইডত এইবিলাক মানুহবিলাকে কৈয়ে আছে ন ধুনীয়া ধুনীয়া কথাবিলাক কেমেৰাটো লোৱাৰ আগতে মোক নেদেখাবি তই মোক নেদেখাবি তই আৰম্ভ হৈয়ে যায় ভাবি খাই লওঁ আজিলৈকে কাম মাৰি পালোঁ এইখিনি এটা নৰা তলত ভৰাই দিম আৰু এতিয়া চাহ তাহ টেঙা চেঙা মানে যি যি আনিছিলে প্ৰায়খিনি খাই মেলি এতিয়া গৈছে আৰু ভাতটো আকৌ আহি পিনি খাব ইছৰা মিষ্টাৰ চাহ ক'ত আলা যোৱা তুমি হে দলঙত যোৱা নাযাওঁ দলঙত কোনোবাই ধুই লৈ গুচি যাব গংগীকা ওপৰত কেনেকৈ উঠিলা তুমি মই মানে নিজে ভয়টো দি মানে চাওঁ ক কি বান্দৰ বে ডাইৰেক্ট ওপৰত উঠি গৈছে ই পোৱালিটো সি উঠিবলৈ চাইছিলে সি যে দৌৰি গৈছে সি উঠিব চালে সি উঠিব নোৱাৰিলে মইতো এনেও নোৱাৰো তাই পিককে উঠি গ'ল চাওক এয়া এতিয়া আমি সকলো গোল পাতি বহিছোঁ ভাত খাবৰ কাৰণে মাহঁতে একেবাৰে শেষ কৰি থৈ আহিছে যিমান ধান মানে অলপ বাকী আছিলে আৰু ধান কাটিবলৈ চাহ খাই মেলি সেয়া গোটেই সম্পূৰ্ণ কৰি আহিছে আৰু তাৰপিছত এয়া দাইল দি আছে সকলোকে এজনে এজনকৈ পিনি এফালে চালাড বনাই আছা ন এফালে আপাই দাইল দি আছে আৰু এইখিনি মাংসখিনি এইখিনি আলুখিনিহে চাগে মাংস ক'ত আছে জানো অ সেই বইমটোত মাংস আছে ব্ৰইলাৰ মাংস মানে আমাৰ ইয়াত গাহৰি নোখোৱা কেইবাজনীও আছে সেইকাৰণে ব্ৰইলাৰকে আনিব দিলোঁ ব্ৰইলাৰ চবেই খায় মানে এয়া বহিছে আৰু গোলপাতি এফালে পৰঠা জুমি কি খাইছা তুমি মাংস ফাৰ্ষ্ট অলপ অলপ দি লৈছে তাৰপিছত মই আৰম্ভণি কৰি দিছো এই জলকীয়া দিয়াৰ কাৰণে খাব নোৱাৰে এক্সট্ৰাকে তাই ডিম খাই আছে এয়া
ইটি ক্লাউডে পাইব চাগে জলকীয়া দিয়া খাবলৈ আছে শুন আজি খানা খানা নেকি খানা পঠাও খানা বুলি কৈ দিয়া মই খাই উঠিলো বাকী সকল খাই উঠাই নাই তো আমাৰ মানে খাদ্য যোগান মানে আমাৰ নিচাই নিচটো সেইজনে হিন্দুস্তানৰ মালিকে তো এতিয়া খাই মেলি মানে কি দাৱনীসকলৰ মানে আজি শেষ হ'ব বুলি কৈছিলোঁ যে আজি সম্পূৰ্ণ দাই মেলি শেষ হ'ল তো একেবাৰে শেষ কৰি পিনি ভাত চাত খাবলৈ আহিছিলে আমি এতিয়া দাইও শেষ হ'ল ভাত খায়ো শেষ হ'ল এতিয়া আমি ঘৰলৈ ফুটি মাৰোঁ মোৰ ক্লাছো আছে যোৱা টাইমত লগ পাম এতিয়া খালা নাই তুমি ভাত নেমু চেমু থৈ দিয়া আছিলে মোনা এটাত গছকে দিলো চাগে পেটেকা ওলাই গ'ল এতিয়া মানে আমি পথাৰৰ মাজলৈ আকৌ গৈ আছো কাৰণ আমি যে তাতে চাহ এটা খাইছিলো ন তাৰপিছত বিস্কুট চিস্কুটটো চানা টানা সেইবিলাক আনিছিলো পলিথিনত ভৰাই সেই পলিথিনবোৰ মানে তাতে পৰি আছে সেয়ে মানে আমি বুটলি আনি পিনি জ্বলাবৰ কাৰণে আনিবলৈ যাওঁ আৰু জুই জ্বলাই মানে পুৰি পেলাম আৰু যাতে আকৌ পথাৰত একো তাৰ দ্বাৰা হানি নঘটে মানে সেইকাৰণে ভাবিছোঁ আমি ভাবিছোঁ নহয় সেইকাৰণে মানে আমি পলিথিনবিলাক মানে গোটাই পিনি জ্বলাই দিবৰ কাৰণে আহিছোঁ আৰু অকল আমি এইডোখৰতে খাইছিলোঁ চাগে মানে আমাৰ লগত সেই অকণমানি পোৱালি এটা আছে মানে UKG-ত পঢ়ি আছে চাগে সি তাৰপিছত মই সুবিধাত মডেলিং শিকাইছিলো যিহেতু বয়জ এণ্ড গাৰ্ল দুইটাকে তো সিও কৰিছিলে মডেলিং তো কৈছে আৰু যে আমাক মডেলিং শিকোৱা বাজনীওচোন পথাৰ আহিছে বুলি কৈছে কিন্তু সি মোক মতা নাই বাৰু ক্লাছ ক্লাছ কৰি আছে তাকে মই তাতে বহুত ষ্টুডেণ্ট আছিলে নহয় পাহৰি থাকিলোঁ ইমান ষ্টুডেণ্ট আছিলে যোনে যোনে নিজে উপজাচি আহি পিনি মোৰ লগত মানে ভালকৈ কথা চথা পাতে সিহঁতে চেহেৰাটো মাৰো আৰু যোনবিলাকে নাপাতে তো ইমান মনত নাথাকে ন ইমান ষ্টুডেণ্ট আছে তো সি মানে মাকক কৈছে মাকে এটা মোক কৈছে সেইফালে জ্বলাই দিছে আমাৰ প্লাষ্টিকখিনি আমি ভাত খোৱা কলপাতবিলাক সেই গৰু আছিলে যে গৰুক দি দিয়া গৈছে খাই আছে তুইতো কুকুৰো আহিছে ইঅ' মোৰ চা কেমেৰালৈ চাইছে চা কেনেকৈ গম পাইছে নেকি সিহঁতে মই যাওঁগৈ মানে মোক মিছা থৈ আহিব মাহঁতে আহি দিব দেৰিকৈ চবৰে খাই মেলি হৈ গ'ল বাই বাই দেই চবকে অ' বাই বাইটো দি দিয়া বাই বাই যাওঁগৈ এতিয়া ঘৰমুৱা হয়